নমস্কাৰ বন্ধুসকল, নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোক স্বাগতম। আজি প্ৰান্ত ভ্ৰমণ কৰিবলৈ আহিছোঁ। আহি পেলাই মই ভাবিছোঁ এটা আপোনালোকক কথা জনাই থওঁ, এটা ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াই দিওঁ। যে আমাৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ এটা সমস্যা, আমাৰ যে আমি ধৰক সৰুকৈ পাণ দোকান এখন দিছোঁ, সৰুকৈ কাপোৰ দোকান এখন দিছোঁ, সৰুকৈ গেলামাল দোকান এখন দিছোঁ, যিকোনো ধৰণৰ সৰুকৈ বা আমি এখন হোটেল দিছোঁ, চাহৰ দোকান দিছোঁ, অন্যান্য যি ধৰণৰ মুঠতে সৰুকৈ আপোনাৰ এখন ষ্টেচনাৰী দোকান দিছোঁ, সৰুকৈ এখন ফাৰ্নিচাৰৰে দোকান দিছোঁ, মানে যিকোনো আমাৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ আমাৰ এটা ডাঙৰ সমস্যা হৈছে কি, আমি আচলতে মূলধন আমাৰ হাতত নাথাকে বা মূলধন আমি কেনেকৈ জমা কৰোঁ। আমাৰ সেই মানে আমি বছৰ বছৰ ধৰি আমি ব্যৱসায় কৰি থাকোঁ, কিন্তু আমাৰ হাতত মূলধন একেবাৰে নাথাকে বা আমি পইচা জমা কৰিব নোৱাৰোঁ। গতিকে আমাৰ মানে আমি যেতিয়া আমি সেই ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়বোৰত আমি পইচা আমি ইনভেষ্ট কৰিব লগা হয় বা আমাক পইচা লগা হয়, আমি ইয়াৰ পৰা পইচা ধাৰলৈ লওঁ, তাৰ পৰা পইচা ধাৰলৈ লওঁ, বিশেষকৈ সুতত লওঁ। সুতত লৈ পেলাই কি হয়, আমাৰ ব্যৱসায় জৰুৰা হৈ যায় আৰু আমি সেইবোৰৰ সুত দিওঁতে দিওঁতে আমাৰ ব্যৱসায় গৈ মানে মৃত্যুমুখত পৰে বা আমাৰ মানে খুবেই কঠিন হৈ পৰে সেইবোৰ পইচা আকৌ মানে ৰিটাৰ্ণ কৰিবলৈ বা তাৰ সুতবোৰ দি থাকিবলৈ। কথা হৈছে কি, আমি সৰু ব্যৱসায়বোৰ আৰু আমাৰ যে আমি এনেকৈ ব্যৱসায়বোৰ যে কৰি থাকে, আচলতে ব্যৱসায়খন এখন হৈছে বৌতি নৈ। গতিকে বৌতি নৈখন সদায় বৈ মানে বৈ থাকিব। সেই বৌতি নৈখনক আপুনি ভেটা দি কেতিয়াও ৰাখিব নোৱাৰে, গোটেইখিনি পানী তাৰ পৰা ল'ম বুলি। গতিকে তাৰ পৰা আপুনি ঠিক বৌতি নৈৰ পৰা এনেকৈ মানুহ নদীৰ ওচৰৰ মানুহবোৰে একলহ একলহে পানী তুলি তেওঁলোকৰ প্ৰয়োজনবোৰ পূৰ কৰে। ব্যৱসায়বোৰো তেনেকুৱাই, আপোনালোকে তেনেকুৱাকৈ ল'ব লাগিব। ব্যৱসায়খনো আপুনি যিখিনি মূলধনেৰে আপুনি চলাই আছে ব্যৱসায়খন, বা 500 টকাই লগাইছে, 1000 টকা লগাইছে, 50,000, 1,00,000 যিমান যিমানখিনি আপোনাৰ মূলধন, তাৰ পৰা আপুনি সদায় ব্যৱসায়খন কৰি আছে নহয়, তাৰ পৰা আপুনি 10 টকাকৈ বা 20 টকা 50 টকা আপোনাৰ সামৰ্থ্য অনুযায়ী আপোনালোকে সদায় এটা নিয়মিত মানে এটা জমা কৰিব যাব লাগিব। আপোনালোকে আজিকালি আপোনালোকৰ এই পোষ্ট অফিচতো আপোনালোকে থ'ব পাৰে বা আপোনালোকে নিজেই ঘৰত মানে এটা এনেকৈ পাত্ৰ এটা বা বাকচ এটা যিকোনো এটাত, বা আচলতে সেই পাত্ৰটো আচলতে খুলিব নোৱাৰা হ'লে বেছি ভাল হয়, যে নেকি তাত থৈ আপোনাৰ খুব দৰকাৰ হ'লেও যাতে সহজে তাৰ পৰা ওলাই ল'ব নোৱাৰে। এনেকৈ আজিকালি টিঙৰ এনেকুৱা পইচা থোৱা এই বাকচৰ নিচিনা এইবোৰ কিনিব পায়, মাটিৰো পায়। সেইকাৰণে আপুনি ডেইলি তাত 50 টকাকৈ থৈ যাওক বা 100 টকাকৈ থৈ যাওক, 10-20 টকা আপোনাৰ সামৰ্থ্য অনুযায়ী থৈ যাওক, দেখিব সেইখিনি এমাউণ্টে একদিন আপোনাক ভাল এমাউণ্ট এটা মানে গঢ়ি দিছে। মানে আজি আপুনি 10 টকা 20 টকাকৈ থৈ থৈ যাওঁতে আপুনি ক'বও নোৱাৰিলে যে আপুনি আচলতে থোৱা যেন নালাগিলে, যে আপুনি তাত কিবা এটা জমা কৰি থৈছে, আপোনাৰ থ'বলৈও কষ্ট হোৱা নাই। কিন্তু আজি আপুনি যদি এবছৰকৈ যদি সেনেকৈ থৈ যায় বা দুবছৰলৈ থৈ যায়, আপুনি বহু শেষতকৈ এটা ভাল এমাউণ্ট এটা আপোনাক নিশ্চয় আপোনাৰ হাতলৈ আহিব। আৰু আচলতে আমি ক্ষুদ্ৰ ব্যৱসায়ীসকলে তেনেকৈ পইচা জমা কৰিব লাগিব, যিহেতু আমি আমাৰ হাতত মূলধন কম, আমি বহুত মূলধন মানে হেৰি কৰি আমি পইচা জমা কৰিব নোৱাৰোঁ। গতিকে আমি তেনেকৈ সৰু সৰু কামবোৰ কৰি আমি ক্ষুদ্ৰ ক্ষুদ্ৰ আমি এমাউণ্ট জমা কৰি অকণ অকণকৈ আমি কথাকে কবিতা আমি পঢ়িবলৈ পাইছিলোঁ, এটপ এটপ কৰি ডাৱৰৰ পানী পৰি পৰি গ'ল বহল সাগৰ। গতিকে আমি যদি কিবা এটা কৰিব লাগে, ভাল আমি কিবা এটা কৰিব লাগে, আমি এটপ এটপকৈ পানী পৰি যদি সাগৰ ভৰিব পাৰে, গতিকে আমি 10 টকা 20 টকাকৈ জমা কৰি আমি কিয় নোৱাৰিম। গতিকে মই ক্ষুদ্ৰ ব্যৱসায়ীসকলক যিখিনি কাম কৰিব লাগে বা ক্ষুদ্ৰ ব্যৱসায়ীসকলে কি কৰিব লাগে, গতিকে ক্ষুদ্ৰ ব্যৱসায়ীসকলে আচলতে কেনেকৈ পইচা জমা কৰিব পাৰি বা কেনেকৈ আমাৰ অভাৱবোৰ পূৰ কৰিব পাৰি, মই সেই ভিডিঅ'টো এই অকণমানি ভিডিঅ'টোৰে আপোনালোকক জনালোঁ। যিহেতু ময়ো এজন ক্ষুদ্ৰ ব্যৱসায়ী আৰু ময়ো মানে ব্যৱসায়ৰ সৈতেই জড়িত, গতিকে আমি আচলতে মূলধন সময়ত কিমান দৰকাৰ হয় আমি নিশ্চয় জানো। আচলতে মূলধনৰ কিমান প্ৰয়োজন, গতিকে সেই সময়ত আমাৰ কিমান সমস্যা হয়, আমি কাৰোবাৰ ওচৰলৈ পইচা ধাৰলৈ যাব লাগে, 10 টকীয়া সুতত পইচা ল'ব লাগে, 15 টকীয়া সুতত ল'ব লাগে, কিন্তু লওঁতে আমি কিবা এটা মানে প্ৰয়োজন থাকে, আমাৰ বহুত ডাঙৰ প্ৰয়োজন, বা আমাৰ যেতিয়া দোকান এখন দি আছোঁ তাত যদি আমি কিবা বস্তু আমি ভৰাবলগীয়া হয় বা যিকোনো কামত আমাক পইচা লাগে, গতিকে আমি ল'বলগীয়া বাধ্য হৈ যাওঁ, তাৰপিছত আমাৰ বিভিন্ন সমস্যা দেখা দিয়ে। গতিকে সেই আপোনালোকক এই ক্ষুদ্ৰ ভিডিঅ'টোৰে এইখিনি কথা জমাই থ'লোঁ, যে আপোনালোকে নদীৰ পৰা যেনেকৈ কলহেৰে পানী উঠাই মানুহে নিজৰ ঘৰৰ পানীৰ প্ৰয়োজনীয়তাখিনি পূৰ কৰে, আপোনালোকেও আপোনালোকৰ ব্যৱসায়খন
কৰি থাকক। আপুনি যদি ব্যৱসায়খনত দিনটোত 500 টকা বিক্ৰী কৰিছে, আপুনি যদি 200 টকাৰে কিবা মানে 200 টকা মূলধন আছিলে আপোনাৰ বা 200 টকা তাত লগাইছিলে, মই জানো আপোনালোক 300-400 বা যিমানেই নহওক, যাৰ যিমান, মই এটা জাষ্ট এক্সাম্পল দিছোঁ, ঘৰখন চলিবলৈ আপোনালোক পইচা এটা লাগে। সেই ঘৰখন চলিবলৈ যিখিনি পইচা লাগে, সেই ঘৰখন চলাবলৈ পইচাখিনি লগা পইচাখিনি আপোনালোকে নিশ্চয় খৰচা কৰিব লাগিব, ঘৰখন চলাব লাগিব। কিন্তু তাৰপৰাও তাৰ ঘৰখন চলাৰ পিছতো আপোনালোকে, আকৌ কৈছোঁ মই, 10 টকা 20 টকা, আপোনালোকে 30 টকা 40 টকা 50 টকা, যোনে যেনেকৈ পাৰে আপোনালোকে সেই মূলধনখিনি আপোনালোকে সাঁচি যাওক। আপোনালোকে দেখিব সেই আপোনাৰ সৰু টেকেলিটোত থোৱা মূল মানে খুচুৰা পইচা বা 10 টকীয়া নোটখন 20 টকীয়া নোটখন 50 টকীয়া নোটখন 100 টকীয়া নোটখন আপোনালোক এদিন আপোনাৰ সপোন পূৰ কৰাৰ হেতু সহায় কৰিব। মই তেনেকৈ নিশ্চয় মোৰ নিজৰ চকুৰ আগত এজন মই গুৱাহাটীত মানুহ দেখিছোঁ, যি তেওঁ পাণ দোকান দিছিলে আৰু তেওঁ সেই টেকেলি যে থাকে মাটিৰ টেকেলিবোৰ, তাত মানে পইচা জমা কৰি কৰি তেওঁ মানে গুৱাহাটীৰ নিচিনা জেগাত তেওঁ মাটি কিনিবলৈ সক্ষম হৈছিলে পাণ দোকান দি। গতিকে এজনে যদি ফুটপাথত পাণ দোকান দিয়া মানুহে যদি টেকেলিত পইচা জমা কৰি মাটি কিনিব পাৰে, আপোনালোকে যদি এখন সৰু ফাৰ্নিচাৰৰ দোকান দি আছে, এখন যদি আপোনালোকে সৰু হোটেল দি আছে, আপোনালোকে যদি সৰু সুৰা কাপোৰৰ ব্যৱসায় কৰি আছে, নিশ্চয় তেওঁতকৈ আপোনালোকৰ ইনকাম হয়তো ভালেখিনি হয় চাগৈ। মই বিশেষ নাজানো আপোনালোকক কিমান ইনকাম, মই এটাই কৈছোঁ যে আপোনালোকৰ সাধ্য মানে সাধ্য অনুসাৰে আপোনালোকে এই কামটো কৰি যাওক, নিশ্চয় আপোনালোকে সফল হ'ব। আজিৰ ভিডিঅ'টো ইমানেই আছিল, ধন্যবাদ, সুপ্রভাত।